Hello everyone, once again welcome to my channel. Itia, ini JavaScript ini video tuh dekha pakai asu. Karena ke variable declaration kore, variable declaration kore apik sotar value tuh karena ke kami store kore kiba paru, bahkan karena ke tar value tuh display hoy, ada web page. Dikasih. Already mau ada web page design kore itu simple kan? Dua seru, coding dua mau dia lesu. Jadi ya, kami ini body dekat video script nama orang itu text. Jadi kami start ke bola ibu script type equal to text slash. Jadi ya, text slash JavaScript. Variable ta suppose ni ami declaration korbo lage tar karone var keyword to use korbo lage var var space dibe lai ami je kono variable name eta suppose ni bale kitu role variable name to suppose create korisu role boli tar karone ami value eta dibo lage value suppose ni bale equal sign to dibe lai suppose 5 thik ase etia output or kene ke ami display korim output or result to display korbo karone eta statement ase statement to hoise document dot write comment dot write bull likha bisor ami e bracket or bitor double inverted comma bitor ta text eta likhi dibo paru sundu text output or display hobo e document dot write to eta statement hoy it is used to write text in a web page okay whatever you write within the document dot write statement it will displayed in the web browser understood to yet suppose ani ba likhilu hello is suppose ani mane ka likhilu the value is banole role number is dekha bisot kya e jun to role equal to 5 ase mane role to hoise variable name hoy role or against jun to value ase he to ami yat anibo karne likhibo laibo class role mane e jun to variable name to tumaloke jenuka ke declaration koi bar small letter r o w l role exactly yato he mote likhibo laibo he tu kesote likhibo laibo spelling tu eke hobo laibo titia he e 5 value tu ahibla yat 8 hobo thik ase odike e process tu concatenation boli koy concatenation mane hoise ki duta belek belek text combine kora yat ami e text tu combine koisu yar logo e 5 value tu logo thik ase odike 5 value tu ahibla yat store koibo karone e plus sign tu use kora ase thik ase ya itu save kori pelai, kami itu refresh to click kori sound, allow block content, ঠিক আছে এটা তোমালোকে দেখা পাইছা যে the value is 5 বুলি শো কইছে মানে ইয়াত role equal to 5 আছিল আমি ডকুমেন্টৰ ৰাইটৰ the value is plus role মানে plus role মানে কি এই ৰোলৰ এগেইনষ্টৰ ষ্টাৰ্টিংতে 5 ভ্যালুটো আছিল ওটিকে হে 5 ভ্যালুটো আহি পেলাই ইয়াত 8 হৈছে এটো কাৰণে the value is 5 বুলি শো কৈছে ঠিক আছে গতিকে হেনেকে ভেরিয়েবল ডিক্লেয়ারেশন করা যায় ভেরিয়েবলৰ ভ্যালুটো হেপলে তেনেকে স্টোর হয় তেনেকে ডিসপ্লে হয় ওয়েব ব্রাউজার ঠিক আছে এতিয়া ইয়াৰ পিছৰ টপিকটো অপারেটৰৰ সপোর্ট আছে ঠিক আছে অপারেটৰৰ যোনটো টপিক হেতু আমাৰ দিঘলিয়া হয় অপারেটৰৰ ঢে টাইপছ আছে গতিকে অপারেটৰৰ বিষয়ে আলোচনা এই ভিডিওটোত নকৰো ঠিক আছে এতিয়া এই ভিডিওটোত আৰু এটা বস্তু মই দেখুৱাই লওঁ তোমালোকক এই ভেৰিয়েবল সাপোজ জানিবা আমি কেবাটাও ডিক্লেয়াৰেশ্যন কৰিছো ডিক্লেয়াৰেশ্যন কৰিবৰ কাৰণে আমি ইয়াত সেমিকলন দিব পাৰো ঠিক আছে সেমিকলন দি পেলাই সাপোজ জানিবা ইয়াত লিখিলো বেলেগ এটা ভেৰিয়েবল সাপোজ জানিবা নেম নেম ইকুৱেল টু নেম টু যেটো টেক্সট হয় সেইটো কাৰণে আমি সিংগল ইনভাৰ্টেড কমা ভিতৰত এইটো এন ক্লোজ কৰিব লাগিব এনেকুৱাকে ঠিক আছে সব সেমিকলন এই দুটা বেলেগ বেলেগ ভেৰিয়েবল সেপারেশনৰ কাৰণে আমি এই সেমিকলন বুলি কব লাগে ঠিক আছে সাপোজ নেক্সট ডকুমেন্টৰ ৰাইটটো এটো মই কপি কৰি লওঁ পেষ্ট কৰি দিওঁ চেঞ্জ কৰি দিছোঁ ৰোল নাম্বাৰ ইজ নেম ইজ
refresh to click হৈছে এটা আছে এছাইলো আদার রোল নাম্বার ইজ 5 দা নেম ইজ রাহুল মানে দুটা ডকুমেন্টত রাইট লিখা আছে জিয়াটো ফার্স্ট ডকুমেন্টত রাইট টু রোল নাম্বার টু শো কইছে 5 টু আর পিছৰ ডকুমেন্টত রাইট টু নেম টু শো কইছে রাহুল ঠিক আছে বাট রিমেম্বার হোয়েনএভার ইউ ওয়ান্ট টু স্পেসিফাই দা ভ্যালু ইফ দা ভ্যালু ইজ ইন টেক্সট দেন ইউ নিড টু স্পেসিফাই ইট উইদিন সিঙ্গল কোট যেতিয়া তুমি এটা ভ্যালু যোনটো ভ্যালু সাপোজ যেনিবা টেক্সট মানে রাহুলটো হৈছে এটা টেক্সট সেই টেক্সট ভ্যালুটো যেতিয়া তুমি ডিক্লেয়াৰেশ্যন কৰিবা ডিক্লেয়াৰেশ্যন কৰোঁতে সদায় সিঙ্গল ইনভাৰ্টেড কমা ভিতৰত এনক্লোজ কৰিব লাগিব কিন্তু যদি নাম্বাৰ হয় ভ্যালুটো তেতিয়া সিঙ্গল ইনভাৰ্টেড কমা নালাগে ঠিক আছে ডাইৰেক্টলি এনেকৈ তুমি ডিক্লেয়াৰেশ্যন কৰিব পাৰা ঠিক আছে এই প্ৰচেছটোক একচুৱেলি কি বুলি কয় এছাইনিং এ ভ্যালু বা এই ইকুৱেল চাইনটোক এছাইনমেণ্ট অপাৰেটৰ বুলিও কয় ঠিক আছে এছাইনমেণ্ট অপাৰেটৰটো কামটো কি আমি যে ৰোল ইকুৱেল টু 5 লিখিছোঁ তাৰ মানে কি ৰোল নম্বৰ এটা ভেৰিয়েবল কম্পিউটাৰ মেমৰীত ক্ৰিয়েট হৈ গৈছে তাৰ এগেইনষ্টত 5 ভেলুটো গৈ পেলাই ষ্ট'ৰ হৈছেগৈ টেম্পৰেৰিলি নেম নামৰ এটা ভেৰিয়েবল ক্ৰিয়েট হৈ গৈছে কম্পিউটাৰ মেমৰীত তাৰ এগেইনষ্টত ৰাহুল টেক্সটো গৈ পেলাই ষ্ট'ৰ হৈছে ঠিক আছে গতিকে ষ্ট'ৰ কৰিবৰ কাৰণে এই যোনটো অপাৰেটৰটো ইউজ হৈছে ইকুৱেল ছিংগল ইকুৱেল ইকুৱেলটো হৈছে এছাইনমেণ্ট অপাৰেটৰ এই ইকুৱেল নামৰ যোনটো অপাৰেটৰটো আছে সেই অপাৰেটৰটোৱে ভেলুটো গৈ পেলাই ৰেমত ষ্ট'ৰ কৰিছে টেম্পৰেৰিলি অলপ টাইমৰ কাৰণে ঠিক আছে গতিকে এই ভিডিঅ'টোত মই আৰু বিশেষ নকওঁ ইয়াৰ পিছৰ ভিডিঅ'টোৰ পৰা অকণমান বস্তুবিলাক কমপ্লেক্স হ'লে যাব ঠিক আছে অপাৰেটৰ্ছৰ কথাবিলাক আছে ইয়াৰ পিছত গতিকে এইটো ভিডিঅ' মই এইখিনিতে ষ্টপ কৰিছোঁ থেংক ইউ এভৰিৱান